লাচি ধন্য ধন্য হে অসমী, ধন্য তোমাৰ বীৰ সন্তান, লাচিতৰ বীৰত্বৰ জয়গান শুনা হে অসম সন্তান। নমো নমো তোমাক হে অসম মাতৃ, লাচিতৰ দৰে সন্তান অসমক দিছিলা বৰদান। শৰাই ঘাট ৰণ কৰি লাচিতে সবাক দিলে নতুন চাই, কৰ্তব্যত অৱহেলা নকৰি শত্ৰু ভেটা দিলে আগবাঢ়ি, বিজয়ৰ পতাকা আজিও আছে উৰি। পাহৰি নাযাবা লাচিতৰ গুণগাথা, লাচিতৰ দৰে সকলো বীৰ পুত্ৰ অসম মাতৃৰ। আহা আগবাঢ়ি ভেদাভেদ পাহৰি, স্নেহৰ ফুলেৰে যাচোঁ আমি শ্ৰদ্ধাঞ্জলি।